சிஸ்டம் சாப்பிடுற ஆயிஸ் அழகிது. এইফালে চাওক, বহি পিনে খাবও পাৰে। গোটেই মানে বেংককখন এবাৰ দেখা পোৱা যায়। এইপিনে আকৌ ডিছকুচন হয় এনেকুৱা লাগে। চাওক কিমান ওপৰলৈ আমি গৈ আছো চাওক। এৰা মোবাইলে ঢুকি পোৱাগে নাই। ওৰে বাপ ৰে বাপ, ইমান ওপৰলৈ আমি গৈছো গাইজ। ত' ব'লক মোৰ লগত, চবতকৈ ওখ থাইলেণ্ডৰ বিল্ডিং চাবলৈ গৈছোঁ। ত' বন্ধুসকল, এতিয়া বহুত ইয়াৰ মানে সবতকৈ মানে ওখ বিল্ডিংটোলৈ আহিছোঁ মানে। ত' এতিয়া চাব মানে স্কাই ৱক আছে ওপৰত, একেবাৰে একেবাৰে ওপৰত। ত' চাই যাব ওপৰত, মজা লাগিব। এতিয়া তাত টিকেট কাউণ্টাৰ কৰিব লাগিব। এতিয়া আমি আহি পাই গ'লোঁ ভিতৰত। এতিয়া ভিতৰত মানে সাংঘাটিক আপোনালোকে ৰিলিফ চাব কেনেকুৱা মজা দি আছে। ত' এতিয়া ইয়ালৈ ইয়াত ৰখিব লাগিব, তেতিয়া গোটেইবোৰ আহিব একেবাৰে নিব পাৰে। আমি ইয়াত ৰখি আছোঁ। আমি প্ৰথম প্ৰথম আমি ৰেডি হৈ গ'লোঁ আহি পিনে। ৰেডি মানে কিবা কেছ কৰিছে, কাৰ্ড কৰিছে, একো হোৱা নাই। ত' আমি ইয়াত ৰখি আছোঁ। ত' টাইমতে হ'ব আৰু কেনেকুৱা কি হয় গাইজ চাই যাওক। আজি ধামাকা ভিডিঅ' হ'ব এইটো মুঠতে। ফুজত সোমাই গ'লোঁ এতিয়া গাইজ। এইফালে চাওক মহামাখন স্কাই ৱক ষ্টাৰ্ট হ'ব দে, চাব দেই গাইজ। পুৰা চিষ্টেমে বেলেগ দেখিলে চাওক না, চিষ্টেম চাওক না গাইজ, মজা লাগি যাব। অ'এমজি, মানে এইটো এনজয় পাই না, বহুত ওপৰলৈ যাম নহয় গাইজ। তাৰ গৈ আপোনালোকক ভালকৈ দেখাম মই পুৰা কিমান ওপৰলৈ গৈ আছোঁ। আমি 150 পুৰা স্পীড গৈছে মানে 57, 58, 59 গাইজ, বহুত ওপৰলৈ গৈছোঁ আমি। মানে ফাল্টু হেৰি নহয় মানে পুৰা 69, 70 ফ্ল'ৰ, 71 একো গমেই পোৱা নাই মানে। 74 ফ্ল'ৰ, 70 স্কাই ৱক আহি গৈছোঁ আমি। ত' বন্ধুসকল, চাহকণ আকৌ আহি গ'লোঁ আমি 74 ফ্ল'ৰ, 4 ফ্ল'ৰ জিন্দগীত ইয়াৰ পৰা চাহকণ কিমান ওখ! মাই গড, ঐ বাপ ৰে বাপ, 74 ফ্ল'ৰ, চবতকৈ ওখ বিল্ডিং নহয় আৰু। এইটো চবতকৈ ওখ বিল্ডিং হয় মানে। কিমানটা ফ্ল'ৰ আছে ন? 74 ফ্ল'ৰ আছে, আৰু কিমান ওপৰত আছে ঠিকানা নাই। অ' বন্ধুসকল চাওক, এতিয়া আমি স্কাই ৱক এতিয়া ওপৰলৈ যাব লাগিব। ৰুফ টপ গ্লাছ স্কাই ৱক গৈ আছোঁ গাইজ। ওপৰলৈ উঠি গৈ আছোঁ স্কাই ৱকটোকে, এইটো ৰুফ টপ বুলি কয়। এয়া গাইছে খানা চানা খাই আছে মানুহে। ইয়াতকৈ ওপৰত যাব লাগিব। আহ ওপৰলৈ চাওক নাই পা ভিউজটো। অ' মাই গড, বন্ধুসকল ফাইনেলি আমি এতিয়া স্কাই ৱক পাইকলৈ বিচাৰি বিচাৰি। ত' এতিয়া ইয়াৰ ভিতৰত যাম, মজা লাগিব, সেইটো চাই যাম। ত' এতিয়া যাব লাগিব। ন ভিডিঅ' মানে মাথা ঘূৰাই গৈছেগৈ মানে। মই কি ক'ম আপোনালোকক, মানে মই ভাষাই বুজিব পৰা নাই মানে। এইটো মানে ইয়াৰ মানে ৱাও মমেণ্ট হয় এইটো গাইজ। একদম তললৈ চাই কি কৈছোঁ নহয়, ইয়ালৈ আহিবলৈ একদম নাপাহে বুলি গাইজ। এইফালে চাওক না বন্ধুসকল, মানে ইয়াত কি হ'ল মানে এইডোখৰ পৰা মানে ফটো মাৰিব পাৰে, মানে ভিতৰলৈ যাব যাব নিদিয়ে মানে, ভিডিঅ' কল দিয়া নাই। বন্ধুসকল মানে ইয়াৰ ভিতৰত মানে মোবাইল লৈ যাব নিদিয়ে মানে, বাহিৰে পৰাই মানে ভিডিঅ' কল দিছে, ফটো কল মাৰি দিছে এই ৰেলিঙালৰ পৰা। কিন্তু ওচৰৰ পৰা কিন্তু খাটাৰ নাক লাগিছে, কিছুমান খাটাৰ নাক
তো এটা মানে দিগদার দিয়েছে মানে রোড মানে সাংঘাতিক আজি রোড মানে আমার রোড দিছে মানে একদম গরমত কিনা লাগি গেছে তো এটা আমার ইয়ারপা ওলাই যাও ওলাই মানে মানে এটা ফুড আছে এই বিল্ডিং তো তো তোমার খানার মানে ফ্রি দিও তো তাত খাওয়ে আর তো বন্ধুকল এই বিল্ডিং মানে একবার উপর গেছি মানে ইয়াতক উপর নাই মানে ইয়াতক উপর আমি গেছি মানে গাইস সাউক মানে উপর হয়ে গেল তো ইয়াত বহিব পায় ধুনিয়াকে তো অকমানে বহিছো বহি বহি ইয়াপা মজাত লোক মজাকে ধুনিয়াকে মজা বহি বহি অলপ মজা লৈছো গাইস রোডটো বহুত বেছি ওলাইছে মানে ইমান পুরা ওপর ইয়াতো ওখ বিল্ডিং আর করো না মানে থাইল্যান্ডত ই ওখ বিল্ডিং স্পটটো সকল এফালে সক না বহি মানে খাবও পারে তে মানে ব্যাংকক খনে এপা দেখা পাওয়া যায় গাইস মানে এতিয়া আহি পিনে এতিয়া তলে যাওঁ হৈ গ'ল আমাৰ গৰু থাকিব পৰা নাই এতিয়া ভোক লাগিছে নাই ৰাতিপুৱা একো খোৱা নাই এতিয়া খাম লিফ্টটো আহি আছে চাওক একদম তলৰ আছে লিফ্টটো এতিয়া আহিব ৰ ক'লে আহি আছে চাওক তলৰ আহি আছে এতিয়া বহুত বেছি গৰম কৈছো না আটাইৰ ইমান গৰম নহয় ইয়াত বেছি গৰম পাইছো মই আমার যোনটো কুপন দিছিলে সেইটো আহি পিনে ইয়াত সুধিলো কেস কাৰ্ডত দিলে এই কার্ডটো দিছিলে এই কার্ডটো দিয়া পিছত ইয়াত মাৰিলো কি খাম এতিয়া আমাৰ অৰ্ডাৰ হৈ গ'ল এইকেইটা বস্তু দিছে দুই নম্বৰ তিনি নম্বৰতে মাতিব সেইটো নম্বৰত মাতিলে মানে আমি গৈ পিনে লৈ আহিব লাগিব চিষ্টেমটো বহুত মজা দিছে গাইছ মানে ভাল লাগিছে বহুত মজা লাগিছে ভাল গাইছ খানা আহি গ'ল এইভাগত দিছেনে এই ভাগ হ'ল চিকেন মোৰ ভাগ হ'ল পৰ্ক পৰ্ক অহা নাই যদি যদি হৈ যায় তেতিয়া এইটো বাজিব তিনি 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 বাজিব হ'ল মোৰ খানা আহি গ'ল এইটো মোৰ পৰ্ক হয় তো থাইলেণ্ডৰ পৰ্ক আৰু এগৰ ৰেচিপি আজি খানা হয় গাইজ চব খাই আছে পূৰা তাই চিকেন মোৰটো হ'ল পৰ্ক চব কিমান মজা লাগিছে খাই পিনে অকণ টেষ্ট কৰি চাওঁ গাইজ কেনেকুৱা লাগে মজা বহুত ন মজা পাৰফেক্ট গুণ আছে পাৰফেক্ট আজি মানে ফাৰ্ষ্ট টাইম আমি খাইছোঁ খাই আছোঁ খাইছোঁ মানে এনেকুৱা টেষ্টি মানে আজি পাচন পাইছোঁ বহুত টেষ্টি হয় হেল্ল'